জাননি তুমি গুড নাইট কৈ পেলালা নেকি? বেয়া ছোৱালী দেই, আজি কিমান কথা পাতিবলগীয়া আছে গমেই নোপোৱা নেকি? শুই থাকিবলৈ আহিছে, উঠা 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 সেয়া আপুনি মদ খাই আহিছে? মই দাঁতৰ ঔষধ দিওঁ বুলি তোক কোনে ক'লে? এইটো কথা গিৰিকি কোনেনো নাজানে? বাকী এইটো দাঁতৰ ভাগত বৰ বেয়া বস্তু সোমাই আছো। বেয়া বস্তু নো কিটো সোমাব? কালি দৰাঘৰত খোৱা খাহী মাংসটো কোৱা। কালি জানমণিক থবলৈ তয়ো গৈছিলি নেকি? নাযাম বুলিয়ে ভাবিছিলো, কালি কাবিৰ হাতে দোকানৰ পৰা জোৰকাই ভালেই কৰি। পিছে দৰা ঘৰখনটো কেনেকুৱা লাগিল? সেইটো আৰু ক'ব লাগিছে নাই, কি ঘৰ, কি দৰা, কি শাহু, খাদ্য জানমণি কপালখন মোৰ কপালত লগাই দিব লাগিছিল কাইদো, তেতিয়া দেখিলেহেঁতেন মই কেনেকুৱা ডেঞ্জাৰ কাম কৰিব পাৰোঁ। হেৰৌ, কপালখনটো তোৰ আছেই, ব্যৱহাৰটোহে নাই। মানে কৈৰৌ, এই মাছ মাংসৰ টুকুৰাবোৰ সুমুৱাই দাঁতৰ গুৰিবোৰ নষ্ট কৰাৰ আগতে তই তোৰ বিয়াখন পাতি ল'ব লাগিছিল। তাকেইতো কাইদৌ, মোৰ এখন কপালো কপাল, একদম ডেঞ্জাৰ কপাল। সন্ধিয়া দোকানখন বন্ধ কৰি মোৰ তাত সোমাই যাবি, মই ঔষধ গোটাই থ'ম। হ'ব। নহ'লে আপুনি কোৱা ডেঞ্জাৰ কামটো উলিয়াই পেলাওঁ নেকি? কোনটো কামো বুজাই নাই নে? ঠিক আছে, মই বাৰু আপোনাক ছোৱালী মানুহৰ লিষ্ট এখন আনি দিম, তাৰে কোন যদি হেৰি কৰিব পাৰি আপুনি শুদ্ধ চিন এটা মাৰি ফাইনেল কৰি দিব। তই যে লিষ্ট এখন দিয়াৰ কথা ক'লি, হাত মেলিলেই পোৱাকৈ তোৰ ইমান ছোৱালী আছেনে? বোৱাৰী, কি কৰিছা এইবোৰ নাপায় নহয়? একো নহয় মা, আমাৰ গাঁৱৰ ঘৰত এইবোৰ কাম কৰাৰ অভ্যাস আছে। এইখন আমাৰ টাউনৰ ঘৰ, ইয়াত নবোৱাৰী এইবোৰ কৰিলে বেয়া দেখি। এইবোৰ কাম কৰিবলৈ বেলেগ মানুহ আছে নহয়, তাতকৈ মই তোমাক এটা বেলেগ কাম দিম। আজিৰ পৰা তোমাৰ প্ৰথম কাম হ'ব একাপ ফিকা চাহ কৰা। অজয়ে বিছনাতে একাপ ফিকা চাহ খোৱাটো তাৰ বহুদিনৰ নিয়ম। নোৱাৰো দেই, কোনো কাৰণতে মই ইয়াৰ পৰা উঠি যাব নোৱাৰো। হয় পুষ্প, কথা কিন্তু এতিয়া বৰ বেলেগ হৈ যাব দেই, মই আকৌ বৰ বেলেগ ডেঞ্জাৰ মানুহ। যি কৰে কৰি থাকক, মুঠৰ ওপৰত মোৰ প্ৰাপ্য নোপোৱালৈকে মই ইয়াতে বহি থাকিম। মোৰ দোকানখন খুলিবলৈ নিদিওঁ, দৰকাৰ পৰিলে ধৰ্মঘট কৰিম, অন্নখন কৰিম, সজাতি দল আনি পেলাই দোকান লণ্ডমণ্ড কৰি দিম। জয় আই অসম! এক মিটাৰ কাপোৰ মিছামিচি দুমাহ ধৰি ফচি থকাটো কি ধেমালি কথা! পুষ্প, তই সেই কথাটোকে কোৱা নাই কিয়? পুষ্প, জ্বলিছে জ্বলিবই, এইটো জ্বলিছে জ্বলিছে জ্বলিবই। তই এই ডেঞ্জাৰ কথাবিলাক মনলৈ আন কিয়? মই তোৰ পেণ্টটো চিলাই থৈছো নহয়। সঁচানে দেউতা? সঁচাটো, যা চাহ দুটা লৈ আহ। বিশ্বকৰ্মা, যাক ভাল পোৱা যায়, বিশ্বাস কৰা যায়, তাৰ প্ৰতিটো কথাই বুজিবলৈ চেষ্টা কৰাটো আমাৰ এটা দায়িত্ব। চাহকাপ খাই লওক।
ঠাণ্ডা হৈ যাব। চাহকাপ ঠাণ্ডা হ'ল নেকি? নাই হোৱা, ঠিকে আছে। অনিল দা, ঘটনাবোৰ এখন চিনেমাৰ দৰে এনেকৈ ঘটি গ'ল যে জানমণি আৰু তোমাৰ মাজত কোন দোষী কোন নিৰ্দোষী একোৱে বুজিব পৰা নগ'ল। ময়ো বুজা নাই, হঠাৎ জানমণি মোৰ প্ৰতি ইমান নিৰ্দয় কেনেকৈ হ'ব পাৰিলে। মইতো এই মুহূৰ্তলৈকে জানমণিৰ কোনোটো কথাই পাহৰিব পৰা নাই। ময়ো জানমণিক এই কথাটোকে শেষ মুহূৰ্তলৈকে বাৰে বাৰে সুধিছিলো, কিন্তু তাই একো উত্তৰেই নিদিলে। উত্তৰ ময়ো নাপালো। উত্তৰবিহীন এটা প্ৰশ্ন মনৰ ভিতৰত সোমাই মই গোটেই জীৱনটো কটাই দিব লাগিব। অনিল দা, কেতিয়াবা মোৰ নিজকে খুব দুখী দুখী লাগে। তোমালোকৰ এই ঘটনাটোৰ বাবে ময়েই চাগে জগৰীয়া। দুখ তোমাৰ নহয়, মোৰ কপালৰ। তথাপি ইমানবিলাক ঘাত প্ৰতিঘাতৰ পিছতো মই কেৱল এটা কথাই ভাবি আছো, জানমণি য'তেই থাকক যেনেকৈ থাকক তাই সুখত থাকক।